আজীবন মনৰ প্ৰতিবাদ ঐ কি কৰিছা কি কৰিবলে ওলাইছা এবিলা হা ঐ ঐ সন্ধা তুমি যদি গুটেই জীৱনটো কথা নকোৱাকৈ থাকা নহয় মই কিটো মুখৰে মাত এটা নমতাকে গুটেই জীৱন কটাই দিম মই কৈ দিছো ভিতৰাস্তৰ জিদৰে অন্ধ হোৱাৰ কাৰণে গান্ধৰে গুটেই জীৱনটো ইয়াত কাপোৰ মাৰি লৈছিল তেনে কোৱাকে তাৰ মানে আপুনি লক লক ৰৈ লক কি হৈছে ইয়াত ও বন্দৰটা একেতে মোক ভাল পাই পেলাইছে বোলে মোক বিয়া পাতিব বিচাৰিছে শাৰীখন দিছে চক না কি ক'লে ঐ এলজিদা এইবোৰ মই কি শুনিছো তোমাক মই কেতিয়াও এনেকুৱা বুলি ভবা নাছিলো দেই ঐ কি হলনো কি ভাওনাৰ বিলাপ গুৱাহাটী গাই আছ কি আছে কথা নকওঁ কেলে কিয় তুমি সন্ধ্যা কি কৈছিলা তুমি এই সচৰাচৰ কুচিত শাহুবোৰৰ নিচিনাকে নিজৰ চৰিত্ৰটো দাঙি ধৰিলানে কি কলিতাই তোক ভাল পাই পেলাইছে ই সঁচাকে বলিয়া হল দেই হেৰ নলবাৰীত তাৰ এজনী আছেই ঘৰলৈহে নাযায় মাত্ৰ সি ভাবিছে পুলিচ দেখি ভয় খাম ভুল যাম কোনেও কাকো নেদেখে কি ইমান ভয়ানক অৱস্থা সেইদিনা মুঠতে তেনেকুৱাই আছিল চাৰিওফালে ডাঙৰ ডাঙৰ শিলবোৰ বতাহত উৰিব ধৰিছিল তেনেতে তেনেতে হ'ব উচুপি থাকিব নালাগে তোৰ কিবা খেলি মেলি থাকিব পাৰে মই অথনিৰ পৰাই কৈছো মোৰ একো ভুল নাই হ'ব ৰ কান্দি থাকিব নালাগে কলিতা পুলিচক মাতি আনি জেৰা কৰিলে কথাটো ওলাই পৰিব কলিতা পুলিচক মাতি পঠিয়াব লাগিছিল কাক পঠিয়াওঁ এতিয়া এইডালো মানে ঘৈণীয়েকৰ লগত একেবাৰে লিপিত খাই আছে নহয় মই নিজে গ'লেও কথাটো দেখিবলৈ বেয়া হয় বহুত কষ্ট কৰিলো দেই কামটো হৈ গ'ল কি কাম কৰিলি তই কেলে কেলে সন্ধ্যাৰ মুখৰ পৰা মাত উলিয়াই দিলো আকৌ কম কষ্ট কৰিছোনে এভাৰেষ্ট সিংহ জয় কৰিলি হা তই হ'ব মানে এইটো কি যে হ'ব নহয় মই মানে চিন্তাতহে পৰিছো চোৱা মা গীতাত কৈছিল কি কৈছিল যে যি হৈছিল ভাল হৈছিল যি হৈ আছে ভাল হৈ আছে আৰু যি হ'ব ভাল হ'ব ভাল হৈছে নে কাল হৈছে সময়েহে ক'ব হা অ তই যাচোন কলিতা পুলিচক মাত মই ইমিডিয়েট মাতিছো বুলি ক ধেমালি পাইছে সি হা ঘৰত মতা মানুহটো নাইতো সেইকাৰণে ইহঁতি এইবিলাক কৰিবলৈ সুবিধা পাইছে মতা মানুহ নাই মানে কি মই মতা মানুহ নহয় নেকি দেখাই শুনাইতো মতাই কিন্তু কাম কাজেহে মতা নহয় নহলে ভাড়াতীয়াবিলাকে উৎপাত কৰিবলৈ সাহস কৰে কি উৎপাত কৰিছে কোনে উৎপাত কৰিছে মোক কোৱা আৰে মই ইয়াত থাকোঁতে কাৰোবাৰ সাহস হয় উৎপাত কৰিবলৈ কলিতা পুলিচে কি কৰিলে কোৱা এই খুদ কি কৰিলে ঐ তই এনেকে কান্দিছ যে কলিতা পুলিচে কি ডাঙৰ ঘটনা ঘটালে ক তই কিয় এনেকে কান্দি আছ হ'ব ইমান লেনিয়াই থাকিব নালাগে কলিতা পুলিচে শাৰী এখন আনি তাইক গিফ্ট দিছে কৈছে বোলে তাইক দেখা দিনাখনৰ পৰাই সি প্ৰেমত পৰিছে তাই কি আৰে কলিতা পুলিচৰ এই বয়সত এই তেল আচ্ছা মই থাকোঁতে এইখন ঘৰত মা মই কি কৰি আছো চাই থাকা তাৰ মই চুলি ছিঙি নহয় বৰ দিগদাৰ দেই কিবা এটা কৰোঁ বুলি ক'লেও মানে কৰিব নোৱাৰোঁ হ'ব ৰবা অ শুনচোন শুন মাৰপিট নকৰিবি বুজিছ নাই প্ৰথমতে কলিতা পুলিচক মাতি আন মাতি আনি গোটেই কথাটো ভালকৈ বুজি ল ঠিক নাই নহয় কলিতা পুলিচৰ ভুল নহ'ব পাৰে আজিকালি 4G মোবাইল চলোৱা ছোৱালীহে আৰু অ সেইটো ঠিক কথা কৈছা চাই লওঁ প্ৰকৃত ৰহস্যটো মই উদঘাটন কৰি লওঁ বুজিছা নাই ৰবা হ'ব মুখখন এপাচি কৰি বহি থাকিব নালাগে যা মুখ চুখ ধুগে অকণমান মানুহ মোহা হগে যা আৰু চাহ একাপ বাক মোলৈও বাক তয়ো খাগে যা আপিগিলাখনে কথাবিলাক বুজি নাপৈ মিছা মিছি মোক সন্দেহ কৰিলাক আৰে এই বয়সত মই আৰু শাৰী পেজেণ্ট দিব পাৰোঁ না দেত্তেৰি কথাটো বুজাই দিয়া আগতে এই পাণ্ডাত দুপকডাল আহি চব খেলি মেলি কৰি দিলাক এতিয়া মই পৱনক কি বুলি কওঁ এই সাধাৰণ কামটো কৰি দিব নোৱাৰিলোঁ মই এটা কাম কৰিব লাগিব এই পৱনৰ দ্বাৰা এই দীপকডালক এটা ঢুলাই দিয়াব লাগিব কলিতা অ মোৰ নেকি সোমাই আহা বাপৰে বাপ তুমি মোৰ ঘৰত এনেকৈ আহি পদৰ্পণ কৰিব বুলি মই ভবাই নাছিলোঁ হা মোৰ সৌভাগ্য হা বহা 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 ভাগ্য দুৰ্ভাগ্য বাদ দিয়ক আপুনি আমাৰ ঘৰত থকা এই অৰ্চনাক কি ঘটনা ঘটালে যে তাই ইমান কান্দিবলগীয়া হৈছে অৰ্চনাৰ লগত ভুল বুজাবুজি পৱনে কথাটো কবাক লাগি মানা কৰিছি নহয় কি কৰোঁ এতিয়া মই হেৰি কিয় হয় পাপা মূৰটো খজুৱাই তৎ পোৱা নাই যে
কি ভুল বুঝাবুঝি কি ভুল বুঝাবুঝি কিবা বোলে প্রেজেন্ট লৈ গৈছে আপুনি বোলে প্রথম দেখাতে তার প্রেমত পড়ি গল হেতেরি তাই ভালকে কথাটো নুহুন লাগা এ মাজতে বান্দার দীপক তো এই সব খেলি মেলি কৰি লাগা তার মানে আপুনি প্রেজেন্ট দিব খোজা নাছিল আর ভাল পাবো খোজা নাছিল অন্য হয় ওরা ওর বয়স হৈছে হা এই বয়সত মই ইগলাখান কাম করিম নেকি আজি গলি কোনবা মাইকি মানু বা সোয়ালি মানু লগত মোর কিবা সম্পর্ক দেখা পাইছ নেকি তুমি সেটো হয় কিন্তু এইবার যে চরিত্র স্খলন ঘটিল ইয়ার প্রেজেন্ট কোনে দিছে নহয় তোমার যেতারে পবন তুমি হলে গেলা ও মানে এই ককায়ে দাদাই দিছে ও কাক দিবলে কইছে এ সন্ধ্যাক সাকে ও ন ন হয় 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 আচ্ছা মই আসল কথাটো ইতিহে বুঝিলু তার মানে দাদায়ে ভনিয়ে কলে আনিছিলে প্রেজেন্ট আপুনি প্রেজেন্টটো পাহিকে লগ পাই তাইৰ হাততে দি পঠাও বুলি ভাবিলে পাহিয়ে তাইকে দিছে বুলি গম পাই তাকে লৈ গোটেইখন চিঞৰ বাখৰ কন্দা কথা হয়নে নহয় হয় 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 আধা হয় হে হয় মানে হয় এই চাওক এইটো ন গিফ্টটো মাহঁতে আপোনাক লৈ কিবা এটা ভুল বুজি আছিলে মই গোটেইখিনি কথা ঘৰত গৈ বুজাই দিম আপুনি চিন্তা কৰিব নালাগে নহলে বোলে আপোনাক ঘৰৰ পৰা মায়ে বাহিৰে কৰি দিলেহেঁতেন ভাল বাছিলে আহো আপুনি গম পোৱা নাই আপুনি একদম চেচা আত্মা চেচা হয় নহয় যেনেকৈ ভূতবোৰ চেচা হেৰা তুমি কি কব খুজিছা মই কি আত্মা নে কি কলা তুমি ভূত মই কিবা ভূত নেকি আত্মা মোৰ শাহুমাৰ আত্মা হেৰা এইবিলাক কি ন অভূত নাচুত কথা কৈছাহে তুমি মই কিমান গৰম মই অনবৰত গৰমেই হৈ থাকোঁ চোৱা তুমি চুই চোৱাচোন মোক চুই চোৱা গৰম দেখোন তাৰ মানে আত্মাবোৰ গৰম হয় নেকি ৱাই আত্মা আত্মা কি আত্মা কিহৰ কি কৈ আছা ন তুমি এইবোৰ আপুনি আত্মা মোৰ শাহুমাৰ আত্মা আপুনি ত্ৰিশ বছৰ আগতেই মৰিলে এতিয়া যে আপুনি ঘূৰি ফুৰিছে এইটো আপোনাৰ আত্মা হয় আমাৰ এখেতে কৈছে নহয় আত্মাই কষ্ট পোৱা কাম বুলি একো কৰিব নালাগে সেইকাৰণে মই সব এৰি দিছোঁ একো ধৰি থকা নাই মই আত্মা ত্ৰিশ বছৰ আগতে মৰিলোঁ মই এই নাভূত নাচুত কথাবিলাক তোমাৰ মূৰত কোনে ভৰাই দিলে কোৱাচোন আমাৰ এখেতে আকৌ নহ'লেনো আপোনাৰ কথা কেনেকৈ জানিম আচ্ছা কোৱাচোন আৰু কি কি কৈছে মোৰ বিষয়ে হয় নেকি মই তেনেহ'লে আত্মা মই বেয়া পোৱা কাম নকৰিবা বিশেষকৈ তোমাৰ এই মুখখন মেলাৰ আগতে দহবাৰ চিন্তা কৰিবা বুজিলা কৰিম কৰিম আত্মা বেছিদিন নাথাকে নহয় খেদাৰ হেনো বহুত ব্যৱস্থা আছে মই খেদিম আত্মা আমাৰ এলেংমৰাত মানুহ আছে নহয় আমাৰ এলেংমৰাত আপুনি চিন্তা নকৰিব এই 7-8 দিনতে মোক আত্মা বনাই দিলে আৰু কেইদিনমানৰ পিছত যে মোক কি কৰিব নহয় একো ঠিক নাই মানে বোৱাৰী উজীজনী পালো ল'ৰাৰ লগত একেই জধা মূৰ্খ চব মানে কৈছো নহয় এই ল'ৰাটো নহয় বা গুড মৰ্নিং মৰ্নিং ৰাতিপুৱাই আপোনাক দেখিছোঁ দিনটো আজি মোৰ ভাল হ'ব মই গম পাই গৈছোঁ তোমাৰতো ভালেই যাব মোৰহে কেনেকুৱাকৈ যায় মানে মূৰটো গৰমেই হৈ থকা হৈছে বুইছা কালি ৰাতিও ভালকৈ শুব পৰা নাই এৰা বিয়াখন পাতি কিবা খেলি মেলিহে হ'ল এই কলিতা পুলিচেও কালি যিখনে কাণ্ড কৰিছে নহয় এই বুঢ়া বয়সত এ নহয়ও কিবা ভুল বুজাবুজিহে হ'ল প্ৰেজেণ্টটো আচলতে আমাৰ ন ছোৱালীৰ ককায়েকে ন ছোৱালীলৈ দি পঠিয়াইছিলে
কলিতাই আকৌ আমাৰ একটি দিলে তাতে লাগিল নহয় খেলিমেলিটো কি তাৰ মানে কলিতা পুলিচে অৰ্চনাক দিয়া নাছিলে উহ ৰাম মোৰ মনটো এতিয়াহে ভাল লাগিছে বাহ কালি ৰাতি ময়ো ভালকৈ শুব পৰা নাই বাও আপোনাক মোৰ আৰু এটা কথা ক'ব লগা আছিল মোৰ কথা কোনেও বিশ্বাসেই নকৰে অ তোমাৰ কথা বিশ্বাস নকৰিবলগীয়ানো এনেকুৱা কি কথাটো হ'ল সেই মানে মুণ্ডাৰ বৌৰ স্বভাৱটো সিমান এটা ভাল নহয় কি অ মুনৰ বোৱাৰীৰ স্বভাৱ কেনেকুৱা তুমি কেনেকৈ জানিলাহে অ' বা সেইদিনা আপোনালোকৰ ঘৰলৈ নাবদা আহিছিলে আপুনি নাছিল নেকি ড্ৰয়িং ৰুমত মই যিটোহে দেখিলোঁ চাবতো নোৱাৰিয়ে ক'বলৈ মোক কিবা এটা লাজ লাগিছে পাপ মহাপাপ কি ক'লি তই মোৰ বোৱাৰীৰ কথা এনেকৈ ক'বলৈ সাহস কৰিলি অ' বা মই নিজ চকুৰে দেখা কথাটোহে কৈছোঁ মোৰ বোৱাৰীৰ ওপৰত মোৰ এইকণ ভৰসা আছে তোৰ চকুত পাপ সোমাই আছে শুন আজিৰ পৰা এনেকুৱা কথা নাভাবিবিও আৰু কাৰো আগত নকবিও বুজিলি নহয় যা ইয়াৰ পৰা এনেই মূৰটো গৰম হৈ আছে সি আকৌ আহিছে আকৌ মোক জ্বলাবলৈ যা যাওঁ আজিৰ দিনটো মোৰ বাবে বৰ বেয়া আহিছোঁ নাথ যে আমাৰ ঘৰলৈ আহিছিল সেই কথাটো ইহঁত কোনেও মোক কোৱা নাই কিয় নাথ যেতিয়া আহিছিল কিবা এটা নিশ্চয় হৈছে ইও চাগে কথাটো এনেই কোৱা নাই তুমি কথাটো বুজা নাই কিয়া সিও অৰ্চনাক লান মাৰি আছে নহয় বুইছে বৰাদেউ এনেকে এটা দুটাকে সলনি হৈ হৈতো এদিন সম্পূৰ্ণ সলনি হৈ যায় পেহলী ঝলক কৰে খুবসুৰত আছৰ এয়াৰটেল পোষ্ট পেড প্ৰমিস আইফোন 7 এট 7777 হৰলিক্স ডৰিটস আৰু প্লাটিনা কম্পৰ্টেক ঠেকেচনি খোৱা নিষেধ রে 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 আউ আউ ইতেহে মো মল্লু ভাই পবনে ফোন করছি ইতে কি কম তাক মই তারে সাধারণ কামটো মই কর দিবা নল্লু ইতে যদি মই কও এইটো প্রেজেন্টার বৈনাগর কারণে লৈ যাওঁ বুলি ইচাম তাততো মাথা গৰম হৈ যাব কি কৰোঁ মহা বিপদত পৰিলোঁ নহয় যা যি হৈ হ'ব হেল্ল' হ' পৱন কি ক'লা মই আকৌ খবৰ দিয়া নাই ধেত্তেৰি কিবা ভাল হ'লেই খবৰ দিব পাৰি হা কি কৈছ ধেত্তেৰি তুমি কথাটো বুজা নাই কিয়া মানে কথাটো কি হ'ল জানা না পেচেণ্টটো এতিয়া ৰং নম্বৰত লাগি গেল নহয় দেত্তেৰি তোমাৰ বইনেৰে হাতত পৰিলা দেত্তেৰি তুমি কথাটো বুজা নাই কিয়া মই দিবাই খুজিছিলোঁ এই মাজতে এই দীপক কুকুৰটোৱে গণ্ডগোল লগাই দিলাক নহয় কি ক'লা হা দেত্তেৰি তুমি দীপকক চিনি পোৱা নাই দেত্তেৰি এই যে আমাৰ কেম্পাছত থাকে বান্দাৰটো বস্তু হেলাহি দেত্তেৰি তুমি কথাটো বুজা নাই কিয়া সিও অৰ্চনাক লান মাৰি আছে দেত্তেৰি তুমি মোক কে দম দিছ মই আকৌ কৰা নাইতো অ তাক দিছ দম কি ক'লা তুমি এভে নালাগে তুমি এভে নালাগে মই আছো নহয় এ ৰাত তুমি চিকা মাৰে হাত গুণ্ডাবা নেকি হা আ ঠিক আছে দে মই তাক ঠিক কৰিম দা অ ৰা কলিতা পুলিচ হা মই কলিতা পুলিচ হয় তুমি কি চিন্তা কৰিছ হা কি ক'লা তুমি তেজুন নদী বৈ দিবা ধেত্তেৰি ধেত্তেৰি এইগিলাখন কৰিব নালাগে হা তুমি টেনশ্যন নলবাচোন কুল মাইণ্ডত থাকা মই আছো নহয় মই চব ঠিক কৰি দিম আচ্ছা মই তাক বুজাই ক'ম দা দেত্তেৰি মই জানো নহয় তুমি কে নাই আহ আহ ঠিক আছে হ'ব দা
থাকা তুমি তেরি কিবা খং উঠি যদি পবন গুছি আহে গোটাই রামায়ণ মহাভারত হয়ে যাব নহয়, তেজুন নদী বই দিম বলে গুছি গোটাই জামালা জিন্দেগি মহে পাও। এই প্রেমর কাহিনীত মা কছ মই শহীদ নহলে রক্ষা দে। আপুনি এনেই চিন্তা কৰিছে, একো ডাঙৰ কথা হোৱা নাই। অৱশ্যে দুই এটা আপুনি বিচৰা মতে নহব, কিন্তু সেই বুলি যে একেবাৰে পৰিৱৰ্তন হৈ গ'ল সেইটো ভবাটোও ভুল হ'ব। নহয় বুইছে বৰাদেউ, এনেকে এটা দুটাকে সলনি হৈ হৈতো এদিন সম্পূৰ্ণ সলনি হৈ যায়, মই দেখিছো নহয়। আপোনাৰ ঘৰত সেইটো নহবও পাৰে, আপুনি মুনক এনেই সন্দেহ কৰিছে। ল'ৰাটো ভাল, অৱশ্যে অকণমান অকৰা। সেইকাৰণেতো মই বেছি চিন্তা কৰিছো, কথাবোৰ ভালকে চিন্তা কৰিবই নাজানে নে নকৰে মই বুজি নাপাওঁ। কালি কি কৰিলে গম পায়? কি কৰিলে? এটা কাম কৰিব পাৰে, কাকতিক লগত লৈ তীৰ্থ ভ্ৰমণ কৰি আহিব পাৰে, মনটোও ভাল লাগিব, ছিজনটোও ভাল। ঘৈণীয়েকক সন্তুষ্ট কৰিবলৈ গৈ মোকটো মাৰিয়েই পেলালে। 30 বছৰৰ আগতে হেনো মোৰ মৃত্যু হৈছে, এতিয়া মই যিজনী আছো সেইজনী বোলে মোৰ আত্মাহে। আৰু বুইছেনে, সেইজনীও সেইবোৰ কথা বিশ্বাস কৰি ল'লে। মোনে কৈছেনে? বাৰু সি কিবা ভূতৰ চিনেমা চাইছিলে নেকি? ক'ব নোৱাৰো বুইছেনে, কিন্তু তাৰ মগজতে মই মৰা কথাটো কেনেকৈ আহিল সেইটোহে মই আচৰিত হৈছোঁ বুইছেনে। হা, মানে মই কাইলৈ মৰি থাকিলেও তাই একো ফিলেই নহয়, মানে কোনো আবেগেই নাই দেখিছেনে। ঘৈণীয়েকক পাইছেতো, মই মৰো বা সাজো তাৰ কোনো ক্ষতি নহয়। এ হ'ব, এ নিচাটো অলপ বেছি হৈ আছে, চব ঠিক হৈ যাব। বোৱাৰীয়ে যে কথাটো বিশ্বাস কৰি লৈছে সেইটো কথা ভাবিহে মই আচৰিত হৈছোঁ। তাকে বুইছেনে বৰাদেউ, পঢ়া শুনা কৰা ছোৱালী এজনী ইমান যে গজমূৰ্খ হ'ব পাৰে মই ভাবিবই পৰা নাছিলো। হেৰি কাকতীয়নী, নিজকে ধন্যবাদ দিয়ক তেনেকুৱা এজনী যে বোৱাৰী পাইছে, দেখিছো নহয়, চাকৰি কৰা হ'লেতো হ'লেই আৰু। জানো পাই, মোৰ কিন্তু আমনিহে লাগিছে, এখেতেওতো দেউতাৰ গাটো বেয়া বুলি তাতে গৈ সোমাই আছেগে, মইহে পাইছো। অঁ দেউতাৰ কেনেকুৱা? ভাল পাইছে বুইছে, এতিয়া নিজে ৰান্ধি মেলি খাব পৰা হৈছে। তাকে এখেত কাইলৈ আহে নেকি? এখেত আহিলে মই ভাবিছো মইহে কেইদিনমানৰ কাৰণে ওলাই যাম খাব পুতেক বোৱাৰীকৰ লগত। অ বেয়া নহয়, এটা কাম কৰিব পাৰে, কাকতিক লগত লৈ তীৰ্থ ভ্ৰমণ কৰি আহিব পাৰে, মনটোও ভাল লাগিব, ছিজনটোও ভাল। হেৰি মোৰহঁতকো এটা অকলশৰীয়া পৰিৱেশ লাগে দিয়কচোন। হয় দিয়ক, আপুনি ঠিকেই কৈছে, এখেত আহিলে কথাটো পাতিব লাগিব, অকণমান চেঞ্জ এটা লাগেতো। যদি তীৰ্থ ভ্ৰমণলৈ যায় মোকো ক'ব, অকলশৰীয়া মানুহ কিমাননো আৰু ঘৰডালত সোমাই থাকিম, মনটোও অলপ ভাল লাগিব। হেৰি পাৰিলে বিয়নিকো লগত ল'ব, ভাল লাগিব। এইখন তীৰ্থ ভ্ৰমণ গুচি হনিমুন হয় বুলিহে মোৰ ভয় লাগে। বহক, আপুনিতো চাহ একাপ খাবই, মই নিজে বাকী আনো বুইছে, ইহঁতক যদি কওঁ কিবা এটা নহয় কিবা এটা খেলি মেলি লগাবই। বহকচোন। এৰা বিয়নি লগত গ'লে তীৰ্থ ভ্ৰমণ কৰি বৰ ভাল লাগিব দেই, আয়ৈ দেহি কম সাদৰি মানুহনে। তুমিও কৰ্বজন আমাৰ অবচন ভাড়া ঘৰৰ কিছু কথা শুনা বিৱৰণ পেহলি ঝলক কৰে খুবসুরত আছর এয়ারটেল পোস্টপেড প্রমিস আইফোন 7 এট 7777 হরলিক্স ডোরিটস আর প্লাটিনা কম্পোর্টেক থেকে সরি খুয়ানি হেড।